কৃষ্ণদা আছে আৰু এইফালে ডিম্পুদা আছে। ডেটটো আজি 15 আজি তোমালোকে নিন্দা 650 ককপিকটোৰ মজা লোৱা। ওকে মানে কি হৈছিলে বিগিত এতিয়া ধুনীয়া হৈ গ'ল। বিগিতে বাইকখন মানে এয়াৰ হাৱাটো কমি আছিলে, যেনি তেনি টানি লৈ গৈছিলে মানে বাইকখন। এই চালা মজা মজা আল্টিমেট এই ফিলটো ন মানে সেইটো কথাৰে মানে ভাষাই বুজাব নোৱাৰি। যিহেতু এতিয়াও মোৰ কাৰণে সপোনেই এখন বাইক, আৰু বিকিদা আছে কাৰণে বিকিদা দিছে যে চলাবৰ কাৰণে, সেইটো বহুত ডাঙৰ কথা। মানে ঘপককৈ যাক তাক এৰি দিব নোৱাৰি এনেকুৱা বাইক। যোৱাৰ ওচৰত আছে তেওঁলোকে বুজি পাব। এইখন বাদ দিয়া ডমিনাৰ 400খন হওক বা ডিউক 390খন RC 390 যিকোনো এইকেইখন বাইক মানে ঘপককৈ যাক তাক এৰিব নোৱাৰি। মানে মেইন কেছটো হৈছে যে পাৱাৰটো ঘপকৈ কণ্ট্ৰল কৰিব নোৱাৰি। যিহেতু মোৰ অলৰেডি 390 চলোৱা অলপ হেৰি এটা আছে, কি কয় এক্সপিৰিয়েঞ্চ এটা আছে। তো সেই এক্সপিৰিয়েঞ্চটো থাকিলে মানে 390 বিশেষকৈ 390 এক্সপিৰিয়েঞ্চটো বহুত কামত আহে। মানে প্ৰায় ছুপাৰ বাইক হওক বা তেনেকুৱা যিটো পুলিং পাৱাৰটো 390খনৰ যিমানৰ পৰা আৰম্ভ হয় ছেম বুলি ক'লেও মানে ভুল নহয়। অলপ মানে তেনেকুৱাই, কিন্তু তাতকৈ অভিয়াছলি পাৱাৰটো বেছি। দে হ'ব বকি নাথাকোঁ। অ' ভাই চাব কি ব্ৰেক, ব্ৰেকৰ বাইকটো কেনেকুৱা চেক্সি। বস্তুৰ দাম যেনেকুৱা হয় ন, একচুৱেল ফিল তেনেকুৱা হয় বস্তু। ব্লিংকাৰ ব্লিংকাৰ বাইকখন কিন্তু চাইছে দেই, ৰিয়েকশ্যন পাইছোঁ কিন্তু। অ'কে গাইজ, আহি এইফালে বোকাখাট পালোহি আৰু ইয়াতে ঘৰলৈ পেৰা কেইটামান লৈ যাওঁ ৰাতিপুৱা চাহৰ লগত খাবৰ কাৰণে। চ' ইয়াতে ৰখাই ধুনীয়াকৈ পেৰাটো লৈ লওঁ। চ' গাইজ এতিয়া আহি পিনি বালাজী হোটেল পাইছিলোঁ আৰু ইয়াতে পুৰি খালোঁ, পুৰি আৰু ৰসমলাই এনেকৈ কিবাকিবি খালোঁ। আৰু ইয়াতে মানে ভাইটিক লগ পাইছোঁ, ৰিজন ভাইটিক। আৰু ভাইটিয়ে মানে এটা কাম কৰি আছে যে 100জন মানে 100জন ইউটিউবাৰৰ চাইন লৈ আছে তেওঁ টি চাৰ্টত। এতিয়ালৈকে কিমান হৈছেগৈ? এতিয়ালৈকে 14টা হৈ গ'ল আৰু আপোনাৰ আজিলৈ 16টা হৈছে। এইফালে কৃষ্ণদা আছে আৰু এইফালে ডিম্পুদা আছে, আৰু আগতে মই অভিলাষ দা অট'গ্ৰাফ ল'লোঁ। সেইটোৱে মোৰ ইউটিউব চেনেলটোৰ নাম ৰিজন ব্লগ, গৈ ছাবস্ক্ৰাইব কৰি দিব। নিশ্চয় তলত দিয়া থাকিব, তোমালোকে চাব ইয়াৰ চেনেলটোকো। আৰু মই এতিয়া এটা অট'গ্ৰাফ এটা কৰি দিওঁ এতিয়া অভিলাষ দা। তো এইখিনিতে এতিয়া অট'গ্ৰাফটো ইয়াক কৰি দিওঁ ইয়াতে। ইউটিউব চেনেলটোৰ নামে আপোনাৰ নামটো লিখি দিওঁ। মোৰ নামটো গোটেইটো জুৰিব জানো? এই ইউটিউব চেনেল নামটো লিখি দিওঁ। ডেটটো মাৰি দিবা 15 আগষ্ট। ডেটটো আজি 15 আগষ্ট। আৰু মোৰ চেলেঞ্জটোৰ কথা কিবা অকণ কৈ দিয়ক ইয়াত। এইফালে তো ভাইটিয়ে বহুতখিনি কৰি আছে আৰু অলৰেডি 16জন, আজিতো 16জন হৈয়ে যাব। তো মেইন কথাটো হৈছে যে ভাইটিকো ছাপোৰ্ট কৰা, যিহেতু ইমানখিনি কৰিবলৈ ওলাইছে। আৰু অলৰেডি ডিম্পুদাকো লগ পাইছে আৰু অভিলাষৰ লগতো ভিডিঅ' তেনেকৈ বনাইছে আৰু চাইনো লোৱা হৈ গ'ল। আৰু মই কওঁ যে যিমান পাৰা সোনকালে হৈ যাওক। তোকে ভাইটিয়ে মানে এই বছৰৰ পৰাই আৰম্ভ কৰিছিলে আৰু দেখিব পাইছা ভালমানখিনি চাইন আছে, আগফালেও আছে, এইফালে পিছফালেও আছে। আৰু মোৰো চাইনটো ইয়াতে কৰি দিয়া হ'ল, এইটো বস্তু থাকি গ'ল আৰু ন।
Oh my God, 179. Oh. Ultimate taste. মানে ভয় লাগে আজিকালি কনফিডেন্সটো মোৰ নাইকিয়া হৈ গ'ল কাৰণ কেলে স্পীডত নচলাই ন ভয় লগা হ'ল নাজানো কেলে কিন্তু ভয় লগা হ'ল দেই স্পীডত মানে নচলাই আচলতে হৈছে ভালে হৈছে বাৰু বেয়া হোৱা নাই একো Oh, sexy. Kod mai ekhinte pao naki? Ekhinte pao naki? Ekhinte bhalo hobo. Bas. A few moments later.